Hello everyone, welcome to CSAP IS Academy. Today we are going to analyze the important newspaper articles from all the important newspapers of examination point of view. That is the ASSAM Tribune, the Hindu, the Indian Express. Alogore jikhini Assamese newspapers ase of 27th of February 2025. So the first news is related to prevalence of cash among farmers. Okay, and this news is important from GS paper 3 Indian economy point of view. Okay. তো হৈছে কি এতিয়া ইন দিছ গ্ল'বেলাইজ চিনেৰিঅ স্পেচিয়েলি যেতিয়াৰ পৰা আমি ফ'ৰ্থ জেনেৰেশ্যন নেটৱৰ্ক পাইছোঁ তেতিয়াৰ পৰা কি হৈছে অল দিছ চেঞ্জ মানে যিমান আমাৰ ফিল্ড আছে চবতে এটা চেঞ্জ আহিছে বেচিকেলি যিটো বিকজ অফ ইণ্টাৰনেট তো তাৰ এটা পাৰ্টৰ বিষয়ে আমি ডিছকাছ কৰিম থ্ৰু দিছ নিউজ পেপাৰ আৰ্টিকল সেই পাৰ্টটো হৈছে দেট ইজ ডিজিটেল পে'মেণ্টছ তো বিফোৰ ডিজিটেল পে'মেণ্টছ আমি কিহত ডিল কৰিছিলোঁ উইথ ডিল উইথ কেছ অ'কে ইণ্ডিয়ান ইকনমি ষ্টাৰ্ট হৈছিলে এনেকৈ যেনেকৈ আমাৰ ফাৰ্ষ্ট ডাইনেষ্টিজবিলাক আহিছিলে হাৰেংকা ডাইনেষ্টিজ তাৰপিছত মহাজনপটছ তো তেতিয়া কি ফৰ্মেশ্যন হৈছিলে মানি বিকজ অফ দিছ এগ্ৰেৰিয়ান ইকনমি তো এতিয়া সেই এম ইকনমি প্ৰচেছতে আমি কি হৈছোঁ টুৱাৰ্ডছ গ্ল'বেলাইজ মুভমেণ্ট কৰিছোঁ তো তাৰ কাৰণে আমাক কি লাগিব আমাক ডিজিটেল পে'মেণ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ লাগিব নাও উই হেভ দ্য ইনফ্ৰাষ্ট্ৰাকচাৰ ডেট ইজ UPI ইউনিফাইড পে'মেণ্ট ইণ্টাৰফেচ বাট ষ্টিল আফটাৰ হেভিং UPI কি হৈছে এতিয়া over 70% of farmers still uses cash to sell their produce মানে বজাৰত এতিয়াও কিহৰ মূল্য বেছি কেছৰ মূল্য বেছি দুটা পাৰ্ট আমি ডিছকাছ কৰিম আজি ওৱান ইজ কেছ ওৱান ইজ দ্য ডিজিটেল পে'মেণ্টছ অ'কে তো আগতে আমি কি চাইছিলোঁ যেতিয়া ইকনমি বেছিক ক্লাছ কৰোঁ আমি তেতিয়া আমি পাওঁ যে লিকুইডিটি আটাইতকৈ কাৰ বেছি যিটোৰ জৰিয়তে যাৰ বিনিময়ত আমি মাৰ্কেটত কিবা এটা বস্তু কিনিব পাৰোঁ বা আদান প্ৰদান হয় দেট ইজ এ বাৰ্টাৰ ছিষ্টেম যেনেকৈ আছিল আগতে তো সেইটো ছিষ্টেম কেনেকৈ ৰিপ্লেচ হ'ল থ্ৰু কেছ ডেট মিনছ কেছ এজ দ্য হায়েষ্ট লিকুইডিটি বাট এট প্ৰেজেণ্ট কি হৈছে লিকুইডিটি চেঞ্জেছ ফ্ৰম কেছ টু UPI অৰ এনি ডিজিটেল পে'মেণ্ট যেনেকৈ ই-ৰূপী আহিছে ডিজিটেল কাৰেঞ্চি তো কেছ কি হৈছে কেছৰ ভেলু লাহে লাহে লিকুইডিটি ভেলু কমি কোনটো চাইডে চিফ্ট হৈছে টুৱাৰ্ডছ UPI বাট এতিয়াও 70% অফ ফাৰ্মাৰ্ছে কি ইউজ কৰি আছে কেছ ইউজ কৰি আছে ফৰ দেয়াৰ চেলিং দেয়াৰ প্ৰডিউচ অ'কে তো ইয়াত কি দিছে ৱৰ্ল্ড অফ মাউথ ফ্ৰম ট্ৰেডাৰ্ছ এণ্ড ফেলো ফাৰ্মাৰ্ছ টু ডিস্কভাৰ মাৰ্কেট প্ৰাইচেছ ফৰ দেয়াৰ প্ৰডিউচ অ'কে তো ৰিলাই অন হোৱাট ৱৰ্ড অফ মাউথ কিহৰ কাৰণে কিবা এটা বস্তুৰ দাম নিৰ্ধাৰণৰ কাৰণে তো ইয়াতে এগেইন এটা ছিষ্টেম আহে ইকনমিক বেছিক কজেছ অফ ইনফ্লেশ্যন পাওঁ আমি দিছ ইজ দ্য কাৰ্টেলাইজেশ্যন What is cartelization? Cartelization is nothing but an unwritten agreement between the sellers. For example, আমি সামোসা এটাৰ কথাই কওঁ ঠিক আছে তো এট প্ৰেজেণ্ট যদি আমি চাওঁ মাৰ্কেটত ইটছ আমি 10 টকাৰ তলত ক'তো নাপাওঁ অ'কে তো 10 টকা হৈছে এটা চামোচাৰ প্ৰাইচ নেক্সট মই যদি এখন দোকান দিওঁ ছাপ'জ আজি মই চানমাৰীত কি দিলোঁ এখন দোকান দিলোঁ তো মই কি চেল কৰিম চামোচা এণ্ড চাহ ঠিক আছে তো মই কি কৰিম এটা চামোচাৰ দাম এটলিষ্ট কিমান ৰাখিম 10 টকা ৰাখিম তো মোক কোনো কোৱা নাই যে 10 কিমান দাম হ'ব এটা প্ৰডাক্টৰ মোৰ বাট কি কৰিম মই এটা প্ৰডাক্টৰ দাম কিমান ৰাখিম 10 টকা ৰাখিম দিছ ইজ দ্য আনৰিটেন এগ্ৰিমেণ্ট বিটুইন মি এণ্ড দ্য চেলাৰ্ছ অ'কে তো এই আনৰিটেন এগ্ৰিমেণ্টটোকে কোৱা যায় কাৰ্টেলাইজেশ্যন অ'কে এণ্ড দিছ ইজ দ্য কজেছ অফ ইনফ্লেশ্যন অ'কে তো তাৰ লগত ৰিলেটেডে আমি কি কৰিম কিছুমান চাৰ্টছ ডিছকাছ কৰিম যিটো দ্য ইণ্ডিয়ান নিউজ পেপাৰ্ছত আহিছিলে অ'কে তো লেটছ গ' থ্ৰু দিছ তো ফাৰ্ষ্ট চাৰ্ট প্ৰথম চাৰ্টখনত কি দিছে দ্য চাৰ্ট শ্ব'জ দ্য শ্বেয়াৰ অফ ফাৰ্মাৰ্ছ ট্ৰেডাৰ্ছ এণ্ড ৰিটেইলাৰ্ছ ইউজিং ভেৰিয়াছ মডেলছ অফ পে'মেণ্ট ইন 2019, 2022 এণ্ড 2024 অ'কে তো কি দিছে ইয়াত দ্য ব্লু ডিক'ডছ কেছ ৰেড ইলেক্ট্ৰনিক্স এণ্ড ব্লেক আদাৰ্ছ তো কেছ ডিমাণ্ড 2019 88 2022 79 2024 72 কোনে ইউজ কৰিছে কেছ ফাৰ্মাৰ্ছে ইউজ কৰিছে ট্ৰেডাৰ্ছ চেম 84 58 45 ইয়াত গ্ৰেজুৱেলি কমিছে এণ্ড ইন ৰিটেইলাৰ অলছ' ইট গট ডাউন আপ টু 61 বাট ষ্টিল দে ইউজেছ কেছ ইন অল দিছ চেক্টৰ তো কেছ ইউজ কৰিলে কি হয় ইন 2019 ইয়াৰ বিফৰ দ্য পেণ্ডেমিক 88% অফ ফাৰ্মাৰ্ছ ডেট ইজ 88% of farmers used cash for transactions okay আৰু হেতু কলৈকে কমিছে 72 লৈকে কমিছে তো we need to relate all this with the digital India initiative
ডিজিটেল ইণ্ডিয়া ইনিচিয়েটিভ অ'কে তাৰ আণ্ডাৰত যিহেতু ডিজিটেলাইজেশ্যন হৈ আছে চবতে দেন পে'মেণ্ট ইণ্টাৰফেচ অল দিছ পে'মেণ্ট মেথড শুড বি ডিজিটেল যদি কেছত লিমিটেড হৈ থাকে দেন যিটো গ্ল'বেল এক্সপ'জাৰ্ছ আছে আমাৰ ফাৰ্মাৰ্ছবিলাকে সেইটো নাপায় তো এইখন চাৰ্টত আমি কি পাইছোঁ যে কেছ ষ্টিল ইট ইজ মে বি 72% বাট ষ্টিল কেছ আৰ এটা লাৰ্জ এমাউণ্টত কি হৈছে কেছ ট্ৰেনজেকশ্যনৰ পাৰ্ট হিচাপে ইউজ হৈ আছে অ'কে লেটছ মুভ টু দ্য নেক্সট চাৰ্ট নেক্সট চাৰ্টখনত কি দিয়া গৈছে দ্য শ্বেয়াৰ অফ ফাৰ্মাৰ্ছ ইউজিং ভেৰিয়াছ চ'ৰ্চেছ অফ ইনফৰমেশ্যন এবাউট মাৰ্কেট প্ৰাইচেছ অ'কে তো মাৰ্কেট প্ৰাইচ ক'ৰ পৰা গম পাইছে ফাৰ্মাৰ্ছবিলাকে আটাইতকৈ বেছি ক'ৰ পৰা গম পাইছে ট্ৰেডাৰ্ছ ইন কণ্টেক্ট মই যিটো কনচেপ্টৰ কথা ক'লোঁ দেট ইজ দ্য কাৰ্টেলাইজেশ্যন অ'কে তো কাৰ্টেলাইজেশ্যনত কি হৈছে ট্ৰেডাৰ্ছ ইন কণ্টেক্ট চাপ'জ মোৰ কণ্টেক্টত কোনোবা আছে মই তাৰ পৰা গম পালোঁ যে এম এছ পি কিমান হৈ আছে দেট মাৰ্কেট প্ৰাইচ নট এম এছ পি চৰি মাৰ্কেট প্ৰাইচ সেই প্ৰডাক্টটোৰ এট প্ৰেজেণ্ট কিমান হৈ আছে দেন তাৰপিছত কি হয় ৱেবছাইট মোবাইল এপছ বা আদাৰ ফাৰ্মাৰ্ছ অ'কে আদাৰ ফাৰ্মাৰ্ছৰ পৰা বেছিকৈ গম পালোঁ তাৰপিছতহে ডিজিটেল মেথডখিনি আহে দেট ইজ দ্য মোবাইল ৱেবছাইটছ মোবাইল এপছ তাৰপিছত তো কাৰ্টেলাইজেশ্যন এই দুটাত অলৰেডি এফেক্ট কৰিলে অ'কে এই দুটাতে কাৰ্টেলাইজেশ্যন অলৰেডি এফেক্ট কৰিলে বাট ডিজিটেল ছিষ্টেমছ আৰ অলছ' ইয়াৰ তো ইয়াত সেইটোৱে কোৱা গৈছে যে 55% of farmers said they have sources of information from the traders okay 55% then 45% from the other farmers that is 47% etc okay but still there are some digital place for those farmers however the share of farmers sourcing information on prices from apps and website has since a little sense conducive toward upliftment okay and the next set that is the Cert 3 is related to surveyed farmers reasoning for crop damage during the 2023-24. To kiman crop damage hoise. And Cert 4 is related to surveyed farmers reasoning for factors influencing their crop sowing practices during 2023-24 Rabi season. So yet ki poa jay that is we have a limited digital adoption among farmers. Tar kane ki nai awareness nai education nai proper. So limited digital adoption between the farmers. Thereafter, there are also impact of climate change on agriculture. There is 64% of farmers reported crop damage during the 2023-24 Rabi season. So hetu season at ki asile? Hetu season asile over rainfall. Eibar hetu season at ki hoise less rainfall. So because of climate change, they are vulnerable towards this. And main source of damage, there is the unseasonal rainfall, heat waves. It eibar hoise all this. Okay. Thereafter, farmers' reasons for crop damage Rabi season asile to basic asile jo climate change which we have got tar pisot factors influencing crop sowing decisions kihor karone weather forecast cited by 90% of the farmers then irrigation availability second most important factor ঠিক আছে এবার বৰষুণ নহল still যদি agriculture practice in full swing hobo lage then we need a proper irrigation facility okay so all this are given in this two set and the most important chart is given in the chart 5 this chart shows the farmers share in the final retail price of select produces in 2024 figure it is in percentage so ami ki pao yat that is 67% of its retail selling price kor pora poa jay mane farmers kole okol that is the wheat produced by the government tar okol 67% de retail selling price pai okay thereafter lentils eneke masur dal chana he tar upora kiman pai 60% of retail price and others lowest perishable goods with farmers receiving about 40% of the retail price that is retail price er ki jitu rate of farmers e pai he rate are not that sound it is 67% 60% 40% are only that is for potatoes mangoes cauliflowers etc so যদি retail price is not that sound to moi motivated নহম towards that to jar karone moi ki korim agriculture practice korim okay so let's see some initiatives from the government side the first one is digital agricultural mission 2024 okay তাৰপিছত কৃষি ডিচিশন সাপোর্ট সিস্টেম 2024 thereafter digital general crop estimation survey and কৃষি সাখীস 2023 তে আহিছিল thereafter national e-governance plan in agriculture bharat net namo drone dd scheme
নমোড্ৰণ ডিডি স্কিম আছিলে যোৱাবাৰ নিজত, ইট ৱাজ অলছ' কেম ইন দ্য এক্সামিনেশ্যন। তো কি কৰা যায় তাত, স্পেচিয়েলি মহিলাসকলক ড্ৰোন কেনেকৈ অপাৰেট কৰিবলৈকে শিকোৱা যায়, আৰু থ্ৰু ড্ৰোন কি দিয়া যায়, যেনেকৈ ফাৰ্টিলাইজাৰ্ছবিলাক বা চিডছবিলাক কেনেকৈ শ্ব' কৰিব পাৰি ইন দ্য পেডি ফিল্ড, তাৰ ট্ৰেইনিং দিয়া যায়। অ'কে, হুইচ ইজ ট্ৰেইনছ ওমেন ইন ড্ৰোন টেকনলজি ফৰ এগ্ৰিকালচাৰ। Okay, and other digital initiatives are also there, that is Kishan Suvidha app, soil health card portal. Okay, all are here. So basically we can see this from two sides. One is economic, that is economic education awareness, and thereafter one is societal side. Okay, then again no more drone DD scheme one societal side. The next in the next news আমি পাম सरपंच पति system আহিব, তো আমি পাম societal কেনেকৈ structure আছে, what is patriarchal structure কি চলি আছে, all those we are going to decide in the next news. Okay, okay, so the very next news is related to the black plastic, and which is important from GS paper 3 science and tech and GS paper 2 health point of view, and this is topic basically important from the prelims point of view. Okay, so what is black plastic? Black plastic is nothing but যেনেকৈ আমি যদি সেই চাওঁ, ছাপ'জ মোবাইলৰ চাৰ্জাৰডালৰ ৱায়াৰৰ ওপৰত যিটো প্লাষ্টিক কটিং থাকে, দিছ ইজ ব্লেক প্লাষ্টিক। অ'কে, বা আমি পাকঘৰত ইউজ কৰা বস্তুবিলাক যিবিলাক প্লাষ্টিকৰ বস্তু হয় সাধাৰণতে, অল আৰ মেড অফ ব্লেক প্লাষ্টিক। তো ব্লেক প্লাষ্টিকত কি কি থাকে, ব্ৰমিন, এণ্টিমনি এণ্ড হেভি মেটেল ছাচ এজ লেড, কেডমিয়াম, মাৰ্কাৰী, অল। অ'কে, তো হোৱাই দিছ ব্লেক প্লাষ্টিক ইজ ইন ইউড এণ্ড হোৱাই শুড উই গেট ৰিড অফ ইট, আমি ব্লেক প্লাষ্টিকৰ পৰা কিয় উদ্ধাৰ পাব লাগে। অ'কে, ইট ইজ মেড ফ্ৰম ৰিচাইকেলড ইলেক্ট্ৰনিক ৱেষ্ট, আৰু ইলেক্ট্ৰনিক ৱেষ্টত কি কি আছে, ব্ৰমিন, এণ্টিমনি, লেড, কেডমিয়াম, মাৰ্কাৰী। অ'কে, এণ্ড দ্য প্ৰব্লেম ইজ ডেট ব্লেক প্লাষ্টিকক এগেইন কি কৰিব নোৱাৰি, ৰিচাইকেল কৰিব নোৱাৰি। যেনেকৈ আমি আমাৰ যিবিলাক এই লোহা প্লাষ্টিকবিলাক লৈ যায়, তো কোনবিলাক লোহা প্লাষ্টিক লৈ যায়, যিসকল ইয়াৰ সেইটো বিজনেছৰ লগত জড়িত সেইবিলাকে লৈ যায় যিবিলাকত ব্লেক প্লাষ্টিক নাথাকে। তো য'ত ব্লেক প্লাষ্টিক নাথাকে সেইবিলাকে লৈ যায়, কাৰণ ৰিচাইকেলৰ কাৰণে যিটো ছিষ্টেম আছে, দ'জ ইনফ্ৰাৰেড ছিষ্টেম, ব্লেক প্লাষ্টিক কি কৰিব নোৱাৰে, সেই ছিষ্টেমটো ডিটেক্ট কৰিব নোৱাৰে। দেয়াৰ ফৰ দে ডু নট ৱান্ট টু ৰিচাইকেল দ'জ ব্লেক প্লাষ্টিক্স। অ'কে, তো হোৱাট আৰ these black plastics? Basically মই ক'লোঁ, and they are chemicals that slow spread to fire to prevent materials from burning. Their chemical structure is like that, যাৰ কাৰণে কি হয়, স্প্ৰেড নহয় ফায়াৰ, এণ্ড মেটেৰিয়েলটো কি হয়, বাৰ্ণিঙৰ পৰা প্ৰিভেণ্ট কৰে। অ'কে, নেক্সট এক্সপ'জাৰ কনচাৰ্ণছ। য়েছ, দেয়াৰ ইজ এক্সপ'জাৰ কনচাৰ্ণ। তো কি হয়, অ'কে, মোবাইল চাৰ্জাৰ বা সেইবিলাক বস্তুলৈকে ঠিকেই আছিলে, কিন্তু যেতিয়া পাকঘৰত ইউজ হ'ব, অ'কে, তো তাত কি হয়, এটা পাৰ্ট যদি চলিবল হৈ যায় উইথ আৱাৰ ফুড, যদি আমি কনজিউম কৰোঁ, দেন দিছ ইজ এ বেড ফৰ আৱাৰ হিউমেন হেল্থ। অ'কে, তো ৰিচাৰ্চাৰ্ছ এষ্টিমেটেড ডেট চাম কিটচেন ইউটেনচিল কুড এক্সপ'জ ইউজাৰ্ছ টু দিছ all those heavy metals like bromine, antimony, lead, cadmium, mercury. So this is not good for human health. So যদি every day আমি consume কৰোঁ সেইবিলাক, then of course it is going to create some bad impact upon human health. Okay, so are black plastic products are safe? No. Yes, they are particularly safe from suppose electricity do not passes through this black plastics, and heat do not passes through, therefore we can use it in kitchen. But সমস্যাটো তেতিয়াই যেতিয়া আমাৰ খাদ্য শৃংখল আহি যায় বা আমি খোৱা খাদ্যৰ লগত চলিবলৈ ডেইলি কনজামশ্যনত গুচি যায় টুৱাৰ্ডছ বডি। অ'কে, তো ইয়াত বেচিকেলি এখন চাৰ্ট দিয়া আছে ডেট হুইচ প্লাষ্টিক্স আৰ ৰিচাইক্লেবল। অ'কে, তো চিম্বল 1 পিট, HDP, PVC, পলিভিনাইল ক্লৰাইড, যিটো আমাৰ ৱায়াৰ্ছত ইউজ কৰে বিশেষকৈ, দেন LDP, PS এণ্ড আদাৰ্ছ। তো জাষ্ট গো থ্ৰু ইট ওৱান্স। অ'কে, তো কেতিয়াবা প্ৰিলিমছত আহি যায় তেনেকৈ ষ্টেটমেণ্ট বেছ কুৱেশ্যন যে কোনটো প্লাষ্টিক ৰিচাইকেলেবল কৰিব পাৰি আৰু এক্সেট্ৰা এক্সেট্ৰা। ঠিক আছে, লেটছ মুভ টু দ্য নেক্সট নিউজ। নেক্সট নিউজ ইজ ৰিলেটেড টু চাৰপঞ্চ পতি কালচাৰ, যিটো মই ফাৰ্ষ্ট নিউজতে কৈছিলোঁ, দ্য চাৰপঞ্চ পতি culture. Okay, which is important from GS paper 2 polity and GS paper 1 society point of view. Okay,
তো কি দিয়া আছে ইয়াত দ্য পেনেল এখন পেনেল বহিছে 6 পেনাল্টিজ টু এণ্ড প্ৰক্সি ৰুল বাই মেল কিন অফ উইমেন পঞ্চায়ত লিডাৰ্ছ তো সুপ্ৰিম কোৰ্টে কি কৈছে the recommendations stem from the Supreme Court directive in September 2023 to examine the issue of women being represented by the male family members. Okay, Supreme Court কোৱাৰ পিছত কি ফৰ্মেশ্যন হ'ল এখন পেনেল ফৰ্মেশ্যন হ'ল আৰু পেনেলখনে পেনাল্টি কি কৰিছে ডিচাইড কৰিছে ডেট ইজ উইদাউট ডিটেইলিং দ্য exemplary penalties the panel has recommended a multi-pronged strategy to deal with the challenges including deploying technology for regular monitoring. তো বিশেষকৈ কি দিয়া গৈছে सरपंच पार्टी सपोज आमार गाउँটো আমি দেখা পাওঁ যে পঞ্চায়তৰ ইলেকশ্যন হ'ল পঞ্চায়তৰ প্ৰেচিডেণ্ট হ'ল মহিলাজনী বাট মহিলাজনীৰ হাজবেণ্ড কি হয় গোটেই যিমান কাম আছে পঞ্চায়ত ৰিলেটেড চব কি কৰে হাজবেণ্ডে কৰে তো চি জাষ্ট বিকেম এ প্ৰক্সি প্ৰেচিডেণ্ট অফ দ্য পঞ্চায়ত তো সেইটো ছিষ্টেমৰ এগেইনষ্টতে কি কৰিছে সুপ্ৰিম কোৰ্টে কৈছে দেয়াৰ শুড বি এ পেনেল গভৰ্ণমেণ্টে পেনেল এষ্টাব্লিছ কৰিছে আৰু তাৰ পিছত হৈছে যে দ্য এডভাইজৰী কমিটি হেজ ৰেকমেণ্ডেড এক্সপ্লেনেৰী পেনাল্টিজ টু এণ্ড প্ৰক্সি লিডাৰশ্বিপ বাই মেল ৰিলেটিভছ অফ উইমেন which is elected by the Panchayati Raj institution. তো হেকে এইটো সিস্টেম হৈছে কিয় ঠিক আছে সাপোজ মহিলাজনীয়ে যদি এজ এ পঞ্চায়ত লিডাৰ ইলেক্ট হৈছে দেন সি শুড ৱৰ্ক এণ্ড দিছ ইজ এ ছ'চাইটেল কনচেপ্ট এগেইন ছ'চাইটেল কনচেপ্টটো কিহৰ পৰা আহিছে বিকজ অফ পেট্ৰিয়াৰ্কেল মাইণ্ডছেট এণ্ড কি হৈছে দ্য বেকৱাৰ্ডনেছ অফ উইমেন ছেকশ্যন আই এম নট ডিৰেক্টলি ছেইং ডেট বেকৱাৰ্ডনেছ অফ উইমেন ছেকশ্যন বাট য়েছ ষ্টিল দে আৰ নট ডেট চাউণ্ড অ'কে ডেট চাউণ্ড নহয় তো মহিলাসকলেও কি ভাবে যে আমি ঘৰত থাকিম দেন পুৰুষ ছেকশ্যনটোৱে কি কৰিব কাম কৰিব তো মাইণ্ডছেট এটা লাহে লাহে ডেভেলপ হৈছে আৰু যদি মাইণ্ডছেটটো ডেভেলপ হৈ যায় ছ'চাইটিয়ে একচেপ্ট কৰে এণ্ড ডেট বিকেম দ্য ছ'চাইটেল এথিক্স অ'কে বাট দিছ এথিক্স ইজ নট কাৰেক্ট দিয়াৰ ফলত এখন পেনেল ফৰ্মেশ্যন হৈছে আৰু পেনেলখনে কি কৰিব পেনেলাইজ কৰিব যদিহে এনেকুৱা কিবা ছিষ্টেম চলি থাকে অ'কে তো ছিষ্টেমটো আহিল কিয় আহিল বিকজ অফ দ্য আৰ্টিকল 240D অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন তো তাত কি লিখা আছে আৰ্টিকল 240Dত দে 1/3 অফ দ্য ৰিজাৰ্ভেশ্যন শুড বি ফৰ উইমেন ইন দ্য পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনছ অ'কে এটলিষ্ট 1/3 কি থাকিব লাগিব উইমেন ৰিপ্ৰেজেণ্টেশ্যন থাকিব লাগিব তো এইটো কিহৰ কাৰণে দিয়া হৈছিলে বিকজ অফ দ্য আপলিফমেণ্ট অফ দ্য উইমেন ছেকশ্যন বাট আপলিফমেণ্টৰ নামত কি হৈছে আমি মহিলাসকলক দোহাই দি কামটো কোনে কৰিছে মেল ছেকশ্যনটোৱে কৰিছে অ'কে So this is called as the proxy leadership. So it defeats the purpose of reservation. Reservation purpose কি ছিল যাতে সবে আপলিফ্ট হয় সবকে যাতে সোসাইটিত সেম স্থান যাতে সবে পায় ওকে সো দ্য 73rd Constitutional Amendment Act 1992 কি আহিছিলে ইট ইজ মেন্ডেট দ্য 1/3 of reservation of women in panchayat আৰু লেটাৰ কিমানলৈকে এক্সপেণ্ড কৰা গৈছিলে 50%লৈকে এক্সপেণ্ড কৰা গৈছিলে as per the article 240D of the Indian Constitution and which is the part 9 of the Constitution and there are state level enhancement to that is all the states okay are there okay তো सरपंच পাতি what is सरपंच পাতি suppose মই মোৰ ঘৰৰ কথা কওঁ মা হৈছে যদি পঞ্চায়ত প্ৰেচিডেণ্ট হয় দেন দেউতা কি হৈছে অন বিহাফ অফ মাই মাদাৰ দেউতা যদি কাম কৰি থাকে চেম চিষ্টেম सरपंच পাৰ্টিজম অ'কে ইট ইজ এ প্ৰেক্টিচ ৱেৰ মেল ৰিলেটিভ এক্সাৰচাইজ পাৱাৰ অন বিহাফ অফ দ্য ইলেক্টেড উইমেন ইন দ্য পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যন যেনেকৈ আমি পঞ্চায়ত ছিৰিজখনতো পাওঁ ঠিক আছে পঞ্চায়ত ছিৰিজখনত প্ৰধান বুলি কোনো কাক জানে হাজবেণ্ডক জানে অ'কে বাট তেখেতে ইলেক্টেড মেম্বাৰ নহয় হি ইজ জাষ্ট দ্য হাজবেণ্ড অফ দ্য পঞ্চায়ত প্ৰেচিডেণ্ট অ'কে আমি ছিৰিজখনত পাওঁ যেনেকৈ এখন আৰু নতুন ছিৰিজ আহিছে বিহাৰৰ ৰিলেটেড টু দ্য CM okay so all these are messages all these messages we can extract from this series and movies okay the reasons behind this practice মই ক'লো the 73rd Constitutional Amendment Act and article 243D so this is not the reason this is the way through which কি হৈছে এই কনসেপ্টটো ডেভেলপ হৈছে and there is a patriarchal gender norms lack of capacity building and training for women to take leadership okay যদি মহিলাজনীৰ লিডাৰশ্বিপ ল'ব পৰা ক্ষমতা নাথাকে যদি সেইখিনি কেপাচিটি নাথাকে দেন অফক'ৰ্ছ কি হৈ যায় তাৰপিছত এটা যদি আমি ডাইৰেক্টলি চাওঁ যে ইন এ ছ'চাইটি এক্সপ্লইট কোনে হ'ব ঠিক আছে হু আৰ উইক যোনে উইক হয় ডেট সেই ব্যক্তিজনে কি হ'ব এক্সপ্লইট হ'ব আৰু এই কনচেপ্টটোতে কি ডেভেলপ হৈছিলে এই কনচেপ্টটোতে ডেভেলপ হৈছিলে সতী চিষ্টেম okay যদি উইক হয় exploit that person or that element will be exploited if that element is weak
অ'কে, তো সেইকাৰণে কি আছিলে, উই নিড টু বিল্ড কেপাচিটি এমং অল দ'জ ছেকশ্যনছ যোনটোকে সমাজত উইক অৱস্থাত আছে। ইট মে বি ইকনমিকেলি, ইট মে বি ছ'চাইটেল, ইট মে বি পলিটিকেলি। আৰু তাৰ কাৰণে কি আহিছিলে, এট দ্য টাইম অফ কমেন্সমেণ্ট অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, ৰিজাৰ্ভেশ্যন ছিষ্টেম ৱাজ দেয়াৰ, যাতে উইকাৰ ছেকশ্যনটোক কি দিয়ে, আপলিফমেণ্ট দিয়ে। অ'কে, এণ্ড দিছ ছিষ্টেম ইজ কল্ড এজ জাষ্টিছ। We don't need equality at present. Okay, we need justice, because equality doesn't mean that আমি সবকে কি দিয়েছো, জাষ্টিছ দিয়েছো। I may not need equal treatment, মোক স্পেচিয়েল ট্ৰিটমেণ্ট লাগিব পাৰে যদি মই সেইখিনি চাউণ্ড নহয়, ইফ আই এম নট কেপেবল এনাফ, যদি মই নিজে কৰিব পৰাকৈ সক্ষম নহয়, দেন মোক ইকুৱেলিটি নালাগে, গিভ মি জাষ্টিছ। অ'কে, তাৰ ছিষ্টেমতে কি গঢ় লৈ উঠিছিল ৰিজাৰ্ভেশ্যন ছিষ্টেম। বাট some of this element or some of the section used it differently. তো তাৰ কাৰণে সুপ্ৰিম কোৰ্টে কৈছে যে এই ছিষ্টেমটো এটলিষ্ট পঞ্চায়তী ৰাজ ইনষ্টিটিউশ্যনত থাকিব নালাগে, যাতে 73rd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট এণ্ড আৰ্টিকল 243D যিটো চ'ল আছে এইটো ফুলফিল হয়। অ'কে, There are policies recommended by the policy structural reforms, that is the gender exclusive quotas, women pradhans, যেটো অলৰেডি আছিলে। Okay, thereafter accountability mechanism, technological, educational, exemplary penalties. Penalty কি আছে ইয়াত? The committee has suggested strong penalties for proxy leadership cases through specific, maybe pecuniary or physical, remain undecided. It whatever it be, but there will be a penalty system. Okay. And this is the 73rd Constitution Amendment Act 1992, which mandated the 1/3. তাৰ পিছত কি কৰা গৈছে, 50% কৰা গৈছে, এক্সপাণ্ডেড টু 50%, এটলিষ্ট 50% লাগিব। ইট মে বি ফাৰ্ডাৰ, বাট এটলিষ্ট 50% কি লাগিব, উইমেন লিডাৰশ্বিপ লাগিব। And the Haryana government also introduced a law setting a minimum education for eligibility to contest panchayat elections. Women's karone ki class 8, and the Supreme Court in India December 2021 upheld the law against legal challenges. Okay, that is suggestion, minimum school level education should be made mandatory for contesting elections for panchayat president. প্রথমতে কোনে আনিলে, Haryana government, thereafter Supreme Court কি করে দিলে, it is mandatory করে দিলে। Done? Okay, let's move towards next news. The next news is related to European Union's MRL curbs threaten ASSAM's tea export. তো অসমৰ টি ক'ত যায়, ইউকে যায়, ইউৰোপিয়ান ইউনিয়ন যায়, ফ্ৰান্স, অল দোজ নেশ্যনেললৈকে যায়। এতিয়া সমস্যা কি হৈছে অসমৰ টিৰ লগত, কিয়, বিকজ অফ ইউজ অফ পেষ্টিচাইড। যদি এটা লেভেলতকৈ তলত আমি ইউজ নকৰোঁ, দেন দে আৰ নট গোয়িং টু ইম্পৰ্ট টি ফ্ৰম আছাম। That was the basic news which is important from GS paper 5, ASSAM agriculture, and GS paper 3 Indian economy point of view. Okay, to dia ki ase that the European Union lower the MRL. What is MRL? It is the maximum residue levels. মানে কিমান up to what percent we can use pesticide in those agricultural products. Okay, তো সেইটো কি কৰিছে, ৰিডিউচ কৰিছে, লোৱাৰ দ্য MRL. আগতে ছাপ'জ 1 কিলোগ্ৰাম প্ৰডাক্টৰ এগেইনষ্টত যদি আমি 20 ml পেষ্টিচাইড ইউজ কৰিব পাৰোঁ, নাও উই ক্যান ইউজ অনলি 1 কিলোগ্ৰামৰ এগেইনষ্টত উই ক্যান ইউজ অনলি 10 মিলিগ্ৰাম, সৰি 10 মিলিলিটাৰ। তো এইটোৰ কাৰণে কি হৈছে, টি প্ৰডাকশ্যন অফক'ৰ্ছ এফেক্ট পৰিব যদি ৰেচিডি লেভেল আমি পেষ্টিচাইড যদি কমাব লাগে। তো অল দিজ আৰ দ্য ইছ্যুজ। অ'কে, তো ইউৰোপিয়ান ইউনিয়নে অলৰেডি ডিচিশ্যন ল'লে যে আমি মেক্সিমাম ৰেচিডি লেভেল কমাম। তো তাৰ কনচাৰ্ণ কি আছে, MRL reductions due to environmental concerns specially affect on the honeybees. মানে যিখিনি চাহ খেতিৰ লগত জড়িত, তো চবতে কি পৰিব, অলপ অলপকৈ এফেক্ট পৰিব। অ'কে, পাৰ্টিকুলাৰলি ইউৰোপিয়ান ইউনিয়ন, ইউকে এণ্ড জাৰ্মানী ছাইডৰ পৰা আমি সেইখিনি পাইছোঁ, যোনে কি কৰে নিয়াৰলি 40+ মিলিয়ন কিলোগ্ৰাম অফ টি অসমৰ পৰা কি কৰে, এক্সপৰ্ট কৰে, এণ্ড 20 মিলিয়ন কিলোগ্ৰাম এনুৱেলি। অ'কে, তো যদি maximum residue level কমায়, then what is maximum residue level we should know. It is the highest level of a pesticide residue that is legally tolerated in our food item. Highest level of pesticide residue যেটো legally আমি কি কৰিব পাৰোঁ, ইউজ কৰিব পাৰোঁ। তাতকৈ বেছি ইউজ কৰা যায়, it may have some health issues. তো তাৰ কাৰণে কি কৈছে, in all this sect সেইটো কমাইছে, that is MRL level কমাইছে। That means now we have to reduce our pesticide use. Okay, so why MRL matters? It matters because regulatory
compliance. Okay, and consumer safety, export viability, especially environmental impact যেখিনি আমি পাওঁ, then economic stability also, brand reputation, government support, তো all are there. তো এইখিনিৰ কাৰণে কি হ'ব, because of all this আমি কি পাম, in the sector of economy we have to face some challenges যদি টি এক্সপোর্ট এইকেইটা ছেকশ্যনত কমি যায়. Okay, then linking maximum residue level compliance issues, তো তাত কি আহিব, stricter maximum residue level norms, market access, thereafter bot leaf factory shutdown and sustainability future challenges. Particularly অসমৰ চাহ খেতি যদি বাহিৰত যাব লাগে, then we have to find some other scientific way such that সেই scientific way আমি এইখিনি প্ৰডাকশ্যনে বেলেগ মেথডেৰে কৰিব পাৰোঁ উইদাউট ইউজিং দ্য pesticides. Okay, that was the basic news which is important from prelims as well as mains perspective. Okay, তো আজিৰ নিউজ পেপাৰ এনালিচিছ ভিডিঅ'টোত এইখিনিয়ে আছিলে. যদি তোমালোকৰ কিবা বিশেষ জানিবলগীয়া আছে বা বাট চাম আদাৰ নিউজ পেপাৰ আৰ্টিকেলছ যিটো হয়তো মই কাভাৰ কৰা নাই, দেন ফিল ফ্ৰী টু ড্ৰপ এ মেছেজ ইন দ্য কমেণ্ট ছেকশ্যন. তো আজি নিউজ পেপাৰ আৰ্টিকেল এনালিচিছ ভিডিঅ'টোত এইখিনিয়ে আছিলে. হোপ ইউ লাইকড ইট এণ্ড থেংকছ ফৰ ৱাচিং.